তিনি বজাত আলফাৰ যি শীৰ্ষ নেতৃত্ব ষোল্লজনীয়া সজাতি দল হোম মিনিষ্ট্ৰিত নৰ্থ ব্লকত প্ৰৱেশ কৰিব পাঁচ বজাত চুক্তি স্বাক্ষৰ কৰিব তাৰপিছত সাতমান বজাত তেওঁলোকে প্ৰেছ ক্লাব অৱ ইণ্ডিয়াত আলফাৰ শীৰ্ষ নেতৃত্বই অনুপ চেতিয়া অৰবিন্দ ৰাজখোৱা শসধৰ চৌধুৰী কে ধৰি সকলো উপস্থিত থাকিব প্ৰেছ ক্লাব অৱ ইণ্ডিয়াত আৰু তেওঁলোকে তেওঁলোকৰ যিখন চুক্তি সেই চুক্তিখন ডিফেণ্ড কৰিব কিয় চুক্তি স্বাক্ষৰ কৰাৰ পৰিস্থিতি উদ্ভৱ হ'ল চুক্তিত কি কি দফা উল্লেখ আছে তেওঁলোকে কি কি সেই আন কেতবোৰ দফা কিয় উল্লেখ কৰিব নোৱাৰিলে বা সেই কেতবোৰ দফা চুক্তিত সন্নিৱিষ্ট কিয় কৰিব নোৱাৰিলে এইবোৰ কথা তেওঁলোকে স্পষ্টকৈ ক'ব লাগিব প্ৰথম কথা দুহেজাৰ চৌব্বিছ চনত আমি যেতিয়া প্ৰৱেশ কৰিম অসমত সংযুক্ত মুক্তি বাহিনী অসম নাথাকিব কাৰণ আলফাৰ শীৰ্ষ নেতৃত্বই কৈছে স্বাক্ষৰ কৰা মুহূৰ্ততে মুহূৰ্তকে সংযুক্ত মুক্তি বাহিনী অসমক ভংগ কৰি দিয়া হ'ব গতিকে দুহেজাৰ চৌবিছ চনত আলফা নাথাকিব কেৱল থাকিব অসমৰ অসমৰ পৰি প্ৰেক্ষাপটত আলফা স্বাধীন আৰু চুক্তিত এতিয়া তেওঁলোক আলফাৰ শীৰ্ষ নেতৃত্ব আই বিৰ গেষ্ট হাউচত উপস্থিত আছে আপুনি ক'লেই তপন ডেকা চোৰাং চোৱা সংস্থাৰ মুৰববী তপন ডেকাৰ সৈতে একলানি বৈঠকত মিলিত হৈছে আলফা আৰু কালি দেখা পোৱা গ'ল গৃহ গৃহ মন্ত্ৰণালয়ত যিসকল শীৰ্ষ বিষয়া গৃহ সচিবকে ধৰি আন আন বিষয়াসকলে বহু দেৰিলৈকে বৈঠকত তেওঁলোকো মিলিত হৈছিল গতিকে কেতবোৰ যি যিখন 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 দাবী চনত আছে বা যিখন চুক্তি পত্ৰ চুক্তি পত্ৰৰ কেতবোৰ সাল সলনি শেষ মুহূৰ্তটো হোৱাৰ সম্ভাৱনা আছে আজিৰ দিনটোতো আলফাৰ শীৰ্ষ নেতৃত্ব মিলিত হ'ব বহুকেইজনৰ সৈতে বহুকেইজন ভাৰত চৰকাৰৰ বিষয়াৰ সৈতে গতিকে কেতবোৰ কেতবোৰ দাবী পত্ৰখনৰ কেতবোৰ দফাৰ কেতবোৰ শব্দ সলনি হোৱাৰ শেষ মুহূৰ্তত সম্ভাৱনা আছে জয়ন্ত উৎকণ্ঠা বৃদ্ধি পাই আছে আৰু হয় জয়ন্ত উৎকণ্ঠা বৃদ্ধি পাই আছে আৰু অসমৰ মানুহ এক প্ৰকাৰ অসমৰ ৰাইজ সন্দিহান সন্দিহান তেওঁলোকে সন্দেহ প্ৰকাশ কৰিছে কাৰণ তেওঁলোকে ঊনৈছশ পঁচাশী চনৰ অসম চুক্তিৰ কথা পাহৰা নাই অসম চুক্তি তেওঁলোকে ৰূপায়ণ হোৱা নাই মূলতঃ এই চুক্তিখনত কি আছে এই মুহূৰ্তলৈকে গম পোৱা হোৱা নাই তেনেধৰণৰ দুখৰ পৰিৱেশ ঊনৈছশ পঁচাশী চনৰ পোন্ধৰ আগষ্টত যেতিয়া চুক্তি স্বাক্ষৰ হৈছিল তেতিয়াও সৃষ্টি হৈছিলে ঊনৈছশ সাত ছয়ষষ্ঠি চন বা ঊনৈছশ এসত্তৰ চনত চৰ্ত সাপেক্ষে বৃত্তিবৰ্ষ হিচাপে গণ্য কৰাৰ কথাটো চুক্তি স্বাক্ষৰ হোৱাৰ পিছতে অসমৰ ৰাইজে গম পাইছিল গতিকে চুক্তিত কি আছে অসমৰ ৰাইজক নজনোৱাকৈ এই আলফাৰ শীৰ্ষ নেতৃত্ব আগবাঢ়িছে কিন্তু সংবিধানৰ গণ্ডিৰ মাজতে যি আছে সংবিধানৰ গণ্ডিৰ মাজতে আছে অসমৰ ৰাইজ খিলঞ্জীয়া বা অসমীয়া ৰাইজ এই চুক্তিৰ দ্বাৰা কিমান পৰ্যায়লৈ সুৰক্ষিত হ'ব সম্পূৰ্ণৰূপে সুৰক্ষিত হোৱাৰ অৱকাশ কিন্তু কম কিন্তু কিমান পৰ্যায়লৈ সুৰক্ষিত হয় কিছু সময় আমি অপেক্ষা কৰিব লাগিব পাঁচ বজাৰ পিছত গম পোৱা যাব যেতিয়া আমাৰ হাতলৈ চুক্তি পত্ৰ এটা প্ৰতিলিপি আহিব জয়ন্ত হয় কেতবোৰ শব্দৰ ইফাল সিফাল হোৱাৰ সম্ভাৱনা আছে আমি টেলিফোনযোগে শীৰ্ষ নেতৃত্বৰ এজন শীৰ্ষ নেতৃত্বৰ এজনৰ সৈতে কথা পাতিছিলোঁ নাম প্ৰকাশত অনিচ্ছুক সেইগৰাকী নেত নেতাই সেই কথা আমাক উল্লেখ কৰিছিল এটা শব্দৰ কেতবোৰ শব্দৰ ইফাল সিফাল শেষ মুহূৰ্তত হ'ব পাৰে প্ৰথম কথা দ্বিতীয় কথা আইব্ৰীৰ যিগৰাকী মুৰববী তেওঁক সাক্ষাৎ কৰাৰ কাৰণ এটা হ'ব পাৰে অনুমান কৰিব পৰা যায় এই শান্তি চুক্তি স্বাক্ষৰ কৰাৰ পিছত যাতে পৰেশ বৰুৱাৰ সৈতে শান্তি চুক্তি কেন্দ্ৰীয় চৰকাৰে আৰম্ভ কৰাৰ পথ প্ৰশস্ত হয় সেই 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 সন্দৰ্ভত আলোচনা কৰাৰ আলোচনা কৰাৰ অৱকাশ আছে তপন ডেকাই আলফাৰ টিমৰ নেতৃত্বৰ সৈতে সেই বিষয়বোৰ উখাপন কৰিব পাৰে গতিকে যিহেতু যিহেতু কালিও এজন পি চি জিৰ সদস্যই কৈছিলে যে এই শান্তি চুক্তিখন স্বাক্ষৰ হোৱাৰ পিছত এই শান্তি চুক্তিখনে অসমৰ ৰাইজক তেওঁলোকে ভবামতে বা ওঠৰ হাজাৰ অসমৰ যুৱক যুৱতীয়ে প্ৰাণ হেৰুৱালে সেই ওঠৰ হাজাৰ যুৱক যুৱতীৰ যি ছেক্ৰিফাইচ ছেক্ৰিফাইজৰ বিনিময়ত যি এখন চুক্তি অসমৰ ৰাইজে পাব লাগিছিল সংবিধানৰ গণ্ডিৰ মাজত নাপাব পাৰে কিন্তু এই চুক্তিয়ে এইখন চুক্তিয়ে অৰবিন্দ ৰাজকুৰা সৈতে হোৱা চুক্তিয়ে পৰেশ বৰুৱাৰ সৈতে আলোচনাৰ পথ প্ৰশস্ত হ'ব বুলি এগৰাকী পি চি জিৰ সদস্যই কালি আমাক জানিবলৈ দিছিল আমাৰ ছেভেন ফিফটি পি এমৰ টকশ্বত জয়ন্ত বহুকেইটা দল সংগঠন দিল্লীত উপস্থিত হৈছে কালি ফ্লাইটত দিল্লীলৈ বহুকেইটা দল দিল্লীলৈ বহুকেইটা দল সংগঠন আহিছে জনগোষ্ঠীয় দল সংগঠন আহিছে গতিকে তেওঁলোকো সাক্ষী হ'ব আজিৰ সেই চুক্তি স্বাক্ষৰৰ যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াত তেওঁলোকো উপস্থিত থাকিব মূলতঃ চুক্তিত যিয়েই নাথাকিব চুক্তি যিহেতু স্বাক্ষৰ কৰিবলৈ ওলাইছে আলফাৰ নেতৃত্ব কেন্দ্ৰীয় চৰকাৰৰ সৈতে আৰু কেন্দ্ৰীয় চৰকাৰেও চুক্তি যদি স্বাক্ষৰ নকৰিলে হয় কেন্দ্ৰীয় চৰকাৰৰ খুব ৰাজনৈতিকভাৱে বা শাসক দলটোৰ ৰাজনৈতিকভাৱে খুব তেওঁলোকৰ সমস্যা নহ'ল হয় বা তেওঁলোক তেওঁলোকৰ প্ৰয়োজনীয়তা সিমান আহি পৰা নাছিলে এই মুহূৰ্তত শাসক দলটিৰ গতিকে যিহেতু শাসক দলটিয়ে উপলব্ধি কৰিছে তেনে এখন চুক্তিৰ প্ৰয়োজন বা অসম ভাৰতৰ যে এটা সংঘাত আছিল সেই কথা উপলব্ধি কৰিছিলে আৰু সেই সংঘাত নিৰাময়ৰ কাৰণে এখন চুক্তি স্বাক্ষৰ কৰিবলৈ স্বাক্ষৰ কৰাৰ এই সময়টোত কেন্দ্ৰীয় চৰকাৰো উপনীত হৈছে আৰু আলফাৰ শীৰ্ষ নেতৃত্বও উপনীত হৈছে গতিকে চুক্তিখনত এটা পৰ্যায়লৈ অসমক সুৰক্ষা প্ৰদান কৰা অৰ্থনৈতিকভাৱে সামাজিকভাৱে ৰাজনৈতিকভাৱে সুৰক্ষা প্ৰদান কৰাৰ ব্যৱস্থা চুক্তিখনত থাকিব কিন্তু মূল কথাটো হৈছে অসমক ৰাজনৈতিকভাৱে সুৰক্ষা প্ৰদান কৰিবলৈ অসমীয়াক ৰাজনৈতিকভাৱে সুৰক্ষা প্ৰদান কৰিবলৈ অসম নামৰ সেই ভূখণ্ডত থকা লোকসকলক যিয়ে ভাষাৰ নহওক যিয়ে ভাষী যিয়ে ভাষা তেওঁলোকে নকওক তেওঁলোকক সুৰক্ষা প্ৰদান কৰিবলৈ আমি সংসদত আইন প্ৰণয়ন কৰিব লাগিব সংসদত আমি সংবিধান সংশোধন কৰিব লাগিব কাৰণ এক সংবিধানত সংবিধানত থকা নিয়মসমূহৰ মাজেদি আমি আমাৰ দেশখন পৰিচালিত হয় মিজু চুক্তিৰ কথা সকলোৱে কৈ আছে মিজু চুক্তি এখন সফল চুক্তি সাৰ্বভৌমত্ব পৰিহাৰ কৰি মিজু বিদ্ৰোহে চুক্তি স্বাক্ষৰ কৰিছিল মিজোৰাম গঠন হৈছিল কিন্তু মিজু চুক্তি স্বাক্ষৰ কৰাৰ পিছত বিদ্ৰোহীসকলে চৰকাৰ গঠন কৰিছিলে চৰকাৰ গঠন কৰি তেওঁলোকে চুক্তিখন ৰূপায়ণ কৰাত গুৰুত্ব দিছিলে বা চুক্তিখন ৰূপায়ণ কৰিবলৈ তেওঁলোক দায়বদ্ধ হৈছিল আৰু বহু লাংখে চুক্তিখন ৰূপায়ণো হৈছিল কিন্তু আলফাই চুক্তি স্বাক্ষৰ কৰাৰ পিছত চুক্তি ৰূপায়ণৰ দায়িত্বত দায়িত্ব আলফা না থাকিব। থাকবে আলফা ভঙ্গ হৈ যাব চুক্তি ৰূপায়ণৰ দায়িত্বত থাকিব সরকার ৰাজ্য সরকার বা চৰকাৰ সরকার ৰাজ্য সরকার ও কেন্দ্ৰীয় সরকার চুক্তিখন স্বাক্ষর কৰিলেই নহব তার কৰাৰ করার তেওঁলোক আগবাঢ়িব লাগিব